हेलो फ्रेंड्स, आज मैं लै आईसो तार DSLR आनबक्सिंग। तो आशा करिसो आपनालोके भिडिओটো प्रथমৰ পৰা হেকলৈ চাই থাকিব। তো চাই থাকক যে কেনেকুৱা DSLR টো মই পাৰচেজ কৰিলো আৰু কিবা সুধিব লগা থাকিলে মোৰ কমেন্ট বক্সত সুধিব পাৰে, মই এনসাৰ দি দিম। तो ये मॉडल हल D3400। तो 16 GB SD कार्ड আছে আৰু 2 ইয়াৰ্ছৰ ওৱাৰেণ্টি আছে। তো ভাল লাগিছে মোৰ DSLR কেমেৰাটো। তো চাই থাকক, মই মানে ইমান নাজানো আৰু DSLR বিষয়ে, কিবা লিখি দিছে ইয়াত, মানে বুজি নাপাওঁ। AFP DX এইবিলাক বুজি নাপাওঁ আচলতে। 18 to 55 BR প্লাস এইবিলাক আচলতে মই বুজি নাপাওঁ, কেনেকৈ আপোনালোক বুজাই দিম। তো চাই থাকক আৰু আপোনালোকে নিজে বুজি লওক। তো ফিচাৰ্ছ বিলাক ইয়াত দিয়ে আছে, আপোনালোকক দেখুৱাই আছো মই। তো যদি কিবা এটা ক'বলৈ ৰৈ যায় মোৰ ভিডিঅ'টোত, তেতিয়াহ'লে আপোনালোকে মোক কমেন্ট কৰি জনাব পাৰে, মই নিশ্চয় আপোনালোকৰ এনসাৰটো দিবলৈ চেষ্টা কৰিম। মোৰ মানে এইটো ফাৰ্ষ্ট টাইম হয় DSLR আনবক্সিং কৰা এইটো চেনেলত, আৰু আপোনালোকৰ ফাৰ্ষ্ট টাইম হয় এইটো চেনেলৰ পৰা। আগতে চাইছে কি জানি, তো এইটো চেনেলৰ পৰা ফাৰ্ষ্ট টাইম পাইছে আপোনালোকে আনবক্সিং। তো এতিয়া কাগজ পত্ৰ কিবা দি দিছে আৰু এইবিলাক আৰু নপঢ়ো এতিয়া। নিকন চাও কিবা দি দিছে, সেফটি কেনেকৈ সেফটি কৰিব লাগে। তো এইবিলাক মই জানোৱে, মই নাজানো। তো এতিয়া চাওক, লেন্সটো বাহিৰ কৰিলোঁ। তো এইটোত কিবা ফকাছ আছে মই নিজেও নাজানো। তো এইটো ডুৱেল লেন্স হয়, এটা ডুৱেল লেন্স দি দিছে। এটা আপোনাৰ 18 to 55 mm এইটো লেন্সৰ কেপাচিটি, আৰু ফকাছটো হ'ল 3.3 to 5.6। তো নেক্সটটো চাইছোঁ, নেক্সট লেন্সটো তো এইটো লেন্স চাওক, এইটো নেক্সট লেন্স হয়। এইটো আপোনাৰ 70 to 300 mm। তো এইটোৰ ফকাছটো হ'ল 4.5 to 6.3 G। তো এইটো থৈ দিলোঁ। তো এতিয়া এইটো চাৰ্জিং হয়, চাৰ্জাৰ। তো এইটো বেটাৰীটো আপোনাৰ 1230 mAh।
তো চাওক SD কাৰ্ডটো দি দিছে। তো SD কাৰ্ডটো 16 GB Toshiba কোম্পানীৰ। তো থৈ দিলোঁ এক চাইডত। তো এতিয়া ফিটাৰডাল চাওক, ফিটাৰডাল গলাত লগাই কেনে ঘূৰি ফুৰিম আৰু টেনশ্যন নাই। তো চাইডত থৈ দিলোঁ। তো এতিয়া অপেন কৰিম কেমেৰাটো। তো এতিয়া চাওক কেমেৰাটো অপেন কৰিলোঁ। মজা, কেমেৰাটো চাই কিনে ভাল লাগিছে। তো এইটো কেমেৰাত ফিচাৰ্ছটো হ'ল আপোনাৰ তো 24.2 মেগাপিক্সেলৰ এইটো, আৰু এইটো আপোনাৰ অটো ফ'কাছ আছে। আপোনাৰ মেনুৱেলি ফ'কাছ কৰিব পাৰে, আৰু এইটো আপোনাৰ অট'মেটিকলি মানে ব্লাৰ হৈ যাব মানে ফটোখন, অটো ফ'কাছ বুলি কয়। তো সেইটোও আছে ফিচাৰ্ছটো। আৰু এইটো আপোনাৰ চেঞ্চৰ এটা আছে CMOS, নাজানো এইটো কি, কিন্তু চেঞ্চৰটো দি আছে, মই কৈ দিলোঁ। তো এতিয়া কেপটো লগোৱাম, কেমেৰাৰ কেপটো খুলি কেনে লেন্সটোৰ কেপটো খুলি কেনে তো এইটো লেন্সটো কেমেৰাত ফিটিং কৰিম। খুলিলোঁ, তো ইয়াত এইটো লগাই দিলোঁ। তো এইটো হৈ গ'ল। তো এতিয়া কি কৰিব লাগিব, বেটাৰী আৰু SD কাৰ্ডটো লগাব লাগিব। বেটাৰীটোৰ কেপাচিটি হ'ল 1230 mAh।
সো ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু যদি মোৰ এই DSLR বিষয়ে কিবা এটা ফিচাৰ্ছ হৈ যায় ক'বলৈ, বা আপোনালোকে জানিবলৈ ইচ্ছা কৰে ফিচাৰ্ছৰ কাৰণে কিবা এটা ফিচাৰ্ছ হৈ থাকিলে, তো মোক কমেণ্ট কৰিলে মই জনাই দিম। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, আৰু আপোনালোকৰ ফ্ৰেণ্ডছলৈ শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলত নতুন হৈ থাকে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এই চেনেলটোত মই নতুন নতুন টেকনিকেল ভিডিঅ' আৰু আনবক্সিঙৰ ভিডিঅ'বিলাক দি থাকোঁ। তো থেংক ইউ, বাই বাই।